পিকনিক প্লেস। তো আপনাদের যদি আহে জানুয়ারি মাহত তো আপনাদের আহিব পাৰিব পিকনিক খাবলে। তো ইয়াতে পিকনিক খোৱা হয়। তো এতিয়া এইখন আছে ডিলিঘাটৰ দলংখন। তো ডিলিঘাটৰ দলংৰ মানে কাষতে মানে লাগি আছে এই এটা মানে শিৱ মন্দিৰ। তো এই শিৱ মন্দিৰ মানে আগৰ দিনৰ মানে ৰজা দিনৰ শিৱ মন্দিৰ হয়। নতুন প্ৰজেক্ট এটা চলি আছে। তো এইটো পূৰ্ণ হ'ল মানে এইটোৱে মানে ইয়ালৈ নিব। আণ্ডাৰগ্ৰাউণ্ড এটা আছে এইফালে সোমাই পিনি এইফালে ওলাব পাৰিব। এইটো বনাইছে বাও মজা মজা বনাইছে। যদি বৰষুণ দিয়ে তেতিয়া আপোনালোকে আহিলে মানে কেতিয়াবা ইয়াতে সোমাই থাকিব দেই। হয়তো চাওক ইয়াত পানী ফিল্টাৰ হয়। হয়তো চাওক কি ধুনীয়াকৈ বনাই ৰাখিছে। তো আৰু মানে ইয়াৰ ওপৰত মানে আপোনালোকে ভিউ ল'ব পাৰে গৈ পিনি। তো কিবা পাহাৰত যদি ভিউ চাম বুলি ক'লে তো চাব পাৰে। ইয়াত এনেকৈ উঠি যাব লাগিব। সেইটো চাওক উঠি যোৱা চিষ্টেম আছে। তো হাই হেল্ল' নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো এতিয়া বৰ্তমান আছোঁ নামৰূপত। তো ইয়াত আপোনালোকে নামৰূপত দৃশ্য এইখন দেখিছেনে পাহাৰ চাওক। তো এতিয়া যাব ওলাইছোঁ মানে দিলী বাগান। দিলী বাগানৰ কাষতে মানে দিলীঘাট বুলি মানে এডোখৰ ঠাই আছে। তো তাত এখন পুৰণা দলং আছে। তো ইয়াৰ লগৰ কেইজনৰ লগত ওলাইছোঁ, এজন এজন লগৰ। তো আৰু এইজন এজন আছে। তো এই লগৰজন হৈছে যোৰহাট। তো এইফালে তোমাৰ ঘৰ কেতিয়া আমাৰ মাঘেটা মাঘেটা ন? তো এই লগৰজনৰ ঘৰ মাঘেটা। তো এইখনতে যাম চাওক, গাড়ীখন লৈ আহিছোঁ। তো গাইছ, তো এতিয়া আহি পাই গ'লোঁ চাওক এখন দিলীঘাটৰ দলংখন। তোমাৰ দেখিছেনে দলংখন মজা বনাইছে। তো প্ৰথম আপোনাৰ দলংখন দেখুৱাই ল'ম, তাৰপিছত আৰু এটা মন্দিৰ এটা আছে। তো শিৱ মন্দিৰ বহুত মানে পুৰণা হয়। তো সেইটো দেখুৱাম। তাৰ পাৰ্কখন আছে, তো পাৰ্কো দেখুৱাম। তো প্ৰথম আপোনালোকে দলংখন চাই লওক, কেনেকুৱা লাগিছে দোষ? বঢ়িয়া লাগিছে, বঢ়িয়া না? মজা আৰু এইখন চাওক ডাম্পাৰ। এইজনে এইফালে গৈ আছে, পূৰা পাথৰ আনিব গৈ আছে। এইয়া ডাম্পাৰ, এইফালে আৰু ডাম্পাৰ আছে, এইবোৰ আহি আছে। তো এইটো ৰাস্তা, তো এইটো ৰাস্তা এনেকৈ গৈ পিনি সেইফালে নদীৰ ফালে খান্দি আছে। নদীত এইফালে আপুনি দেখি পাব এইবোৰ চাওক, দেখিছেনে পূৰা ক'লা ক'লাকৈ এইবোৰ চব পাথৰ খান্দি আছে। তো এইবাৰ আপোনালোকৰ তলৰ দৃশ্য দেখুৱাব আহিছোঁ। এয়া চাওক তলৰ দৃশ্য, এইবাৰ আপোনালোকক দেখুৱাব যাম মন্দিৰটো। তো মন্দিৰটো বহুত পুৰণা মন্দিৰ হয়। তো মন্দিৰৰ পাছত দেখুৱাম আপোনালোকক পাৰ্ক, যদি পাৰ্কখন খোলা আছে পাৰ্কখন দেখুৱাম। তো এইটো হয় চাওক, ইয়াত দেখিছেনে চাওক, এইটো ৰজা দিনৰ শিৱ মন্দিৰ হয়। বহুত পুৰণা মন্দিৰ হয়, ৰজা দিনৰ মানে 100-200 বছৰ আগৰ হয়। তো আপোনালোকে যদি আহে কেতিয়াবা এই মন্দিৰতো সোমাব। তো এতিয়া আপোনালোকক দেখুৱাব যাম মানে পাৰ্কত যাম। তো পাৰ্ক এখন আছে আগত। তো এবাৰ আহিছোঁ পাৰ্কলৈ। তো পানীৰ টেংকিটো দেখুৱাম বাৰু আপোনালোকক, প্ৰথম পাৰ্কখন এবাৰ দেখুৱাই লওক। তো গাইছ, তো এইবাৰ আহি পালোঁ পাৰ্কত। তো এইখন আছে পাৰ্কখন চাওক। তো পাৰ্কৰ ভিতৰত সোমাই যাওঁ, কি কি আছে দেখুৱাব কাৰণে চেষ্টা কৰিম। পাওঁ দেখালা, তুমি কেতিয়া আহিলা? স্মাৰ্ট। তো মানে পাৰ্ক জেগাটো মানে বহুত ধুনীয়া, মানে পূৰা ওখ চাপৰ একদম। চাওক না কি ধুনীয়া বতাহ মাৰি থাকে, মলয়া বতাহ। আপোনালোকৰ পাৰ্কখন মানে বনাই আছে এতিয়া, সম্পূৰ্ণ হোৱা নাই। তো এইয়া চাওক, এইফালে পুৰণি পাৰ্ক, এখন পুৰণি পাৰ্ক ন? অঁ, এইফালে বহিবৰ কাৰণে কিবা কিবি বনাই থৈছে, চকী টকী আছে। ইয়াতো চুপাৰ চিট লগাই দিছে দেখোন ইয়াত। অঁ, এইখন নদীখন আৰু আছে ওপৰত সেইফালে। তো এতিয়া চাওক আপোনালোকে এটা বহুত ধুনীয়া চাংঘৰ দেখাম। তো আপোনালোকে এইফালে চাওক চাংঘৰ দেখিছে নাই? এইটো ৱাও, কি ধুনীয়া চাংঘৰ। চাংঘৰ ধুনীয়া, কেনেকৈ বগাম জখলা। তো এইফালে আহা, তুমি চোৱা এইফালে কিমান ধুনীয়া জেগা। এইফালে চাওক, দেখিছেনে ইমান ধুনীয়া চাংঘৰটো। তো মিনি চাংঘৰ হয় কিন্তু মানে ধুনীয়া বনাই ৰাখিছে, মজা সঁচাই চাংঘৰটো বহুত ধুনীয়া। তো এইবাৰ আছে এটা আণ্ডাৰগ্ৰাউণ্ড। তো এইফালে আণ্ডাৰগ্ৰাউণ্ড এটা আছে, এইফালে সোমাই পিনি এইফালে ওলাব পাৰিব। এইটো বনাইছে বাও মজা। হেল্ল' হাই, মজা মজা বনাইছে। যদি বৰষুণ দিয়ে তেতিয়া আপোনালোকে আহিলে মানে কেতিয়াবা ইয়াতে সোমাই থাকিব দেই। চামাজৰেও এইবিলাক চাওক, সৰু ল'ৰা খেলা বস্তু আছিলে চিলড্ৰেনৰ কাৰণে, কিন্তু এইবোৰ চব এতিয়া মামৰ ধৰিলে। তো ইমান মেইনটেনেঞ্চ কৰা নাই। আৰু এটা মানে পাৰ্কৰ ভিতৰত মানে এটা আছে বস্তু দেখিছোঁ, মানে কি বস্তু খালি নাজানো বাৰু। তো এইফালে চাওক, এই চাওক কি ধুনীয়াকৈ বনাই ৰাখিছে। তো আৰু মানে ইয়াৰ ওপৰত মানে আপোনালোকে ভিউ ল'ব পাৰে গৈ পিনি। তো কিবা পাহাৰত যদি ভিউ চাম বুলি ক'লে তো চাব পাৰে, ইয়াত এনেকৈ উঠি যাব লাগিব। সেইটো চাওক,
ini juga sistem asa. Jokla dia asa. Oh, hilir sih deh. Hey, hilir sih sok. Ini jangan kopi sih. Wow, wow, bodi ya. Hey, hey, hey. Wow, moza. Ini apa mana pura view sok apa deh? Sok sok, bukan dunia. Ini pura sok kita view sok. Ada ultimate mana ya, jom mazak mana sih gitu. Bu danger deh, namu teh lahiran nembol ibu. Coba kopi thakai nih hale. Ini kena hilir thakai, sok kena hilir sih. Kan lihat saya picnic place, ya sok. Picnic place. Tuh apalagi jadi ahe Januari mahot, tuh apalagi ada ahiwa payu picnic kah boleh. Tuh ini ada picnic kah? Tuh parkon dekhoi mili ahilu. Eba apa nolok panen tinggi di kubah itu jual mana supply hoy, toh ya, mana apa lop supply hoy panen tinggi, toh itu hoy, begini, toh ini pelita nukun project kita sulit ya, toh itu purna hal mana itu mana jalan ini boh, ya sab buat aja sih, wow, ini sab buat aja sih dia, panen tinggi pay mana ya pay mana panen supply dia, mana ya pipe lalu nengke mati telur telur aja, toh mati telur telur hepi nih, hei tar lagi sih tar dikhoi sih baru. Haru pipe dal, tuh ini mati telat lah, ini kayak himeli, lah sok, hei apa sih dikisah nih, tuh ya, mana ini thayu kote mana filter kora hoy, ini sok roundu dikisah apalagi, tuh ya ada filter kora hoy, tuh ya ada mana filter koi meli goi pini, tuh mana kuah panih bebar kore, tuh ya apa mana supply dia hoy, tuh ya apa mana ya ini dulu dikisah roundu apalagi, tuh ini roundu ini telur ya ada putas eh, tuh ini telur mana telur telur pipe asih, tuh ini pipe dia mana gude mana supply jai panih bur. Tuh ya sih lagi video, tuh kena pula apa nih ya, jangan apa jadi bal pula tenang like, comment, share, dan subscribe kiri bawah. Punya lupa main tenang pun video loh, aja loh, bye. Ini ada sanggar asesor beri kau nempel kena dekah bah. Ada kah? Tuh itu asal apa nih lo kita buat dunia sanggar dekam, apa nih lo bisa sanggar dekisi nih itu.